মই তানজিল হুসেন ডাঙৰিয়াক মানে ধন্যবাদ জ্ঞাপন কৰিম, মই শুভেচ্ছা জনাইছোঁ। ৰাজ্যক ফাঁকি দি বেছিদিন ৰাজনীতি কৰিব নোৱাৰি, হিংসাত্মক ঘটনাক প্ৰাধান্য দি বেছিদিন ৰাজনীতি কৰিব নোৱাৰি। নমস্কাৰ দৰ্শকসকল, আজি নিৰ্বাচনী প্ৰচাৰৰ অন্ত পৰিল। অহা 13 তাৰিখে নিৰ্বাচন অনুষ্ঠিত হ'ব। আজিৰ এই শেষৰ দিনটোত দীপ্লু ৰঞ্জন শৰ্মাই তানজিল হুছেইনক ভাগ্যৱান বুলি আখ্যা দিছে। কি কাৰণত এই আখ্যা দিছে আহক প্ৰথমতে জানি লওঁ, তাৰপিছত মই মোৰ বক্তব্য আগবঢ়াম আৰু আপোনালোকেও আপোনালোকৰ মন্তব্য কমেণ্ট বক্সত আগবঢ়াব। সামগ্ৰী অলিয়ে গলিয়ে ৰকিবুল হুছেইন ডাঙৰীয়া প্ৰতিবাদৰ সন্মুখীন হৈছে। যোৱাকালি তেখেতে ধৰক এখন নাটক কৰি আহি পেলাই নিজেই তেখেতে কংগ্ৰেছৰ কৰ্মীৰ দৰুৱাই তানজিল হুছেইনৰ গাড়ী ভঙাইছে আৰু আহি পেলাই সামগ্ৰী থানাৰ সন্মুখত নাটক কৰিছিল। লগে লগে স্থানীয় ৰাইজ ওলাই আহি পেলাই তেখেতক গোবেগ দিছে। আচল মানে কি, পেট্ৰিয়ট নামৰ কবিতা এটা আছিল, প্ৰথমতে তেওঁ ভাল কাম কৰিছিল, চবেই ছাপৰ্ট কৰিছিল, পিছত তেখেতৰ স্বৰূপটো বুজি পালে। যিমান হিংসাত্মক ঘটনা আজি, যে ধৰক হিংসাত্মক ঘটনাত কংগ্ৰেছৰ কাৰ্যকৰ্তাই দুখ পাইছে, ধৰক বিজেপি কাৰ্যকৰ্তাই দুখ পাইছে, আল্টিমেটলি তেওঁলোকৰ ঘৰততো সেইটো হেৰি হৈছে নহয়। গতিকে হুছেইন ডাঙৰীয়া আচলতে গোটেই ইলেকশ্যনটো হুছেইন ডাঙৰীয়াই খুব নেগেটিভলি প্ৰচাৰ কৰিলে। তাৰ বিপৰীতে মই কওঁ যে তানজিল হুছেইন ডাঙৰীয়াটো বিৰাট ভাগ্যৱান। হয়তো অসমত মানে অসম বুলি নহয়, ভাৰতত এনেকুৱা এজন পলিটিচিয়ান হয়তো নাই যিজনে গোটেই ইলেকশ্যনটো দেখাৰো কথা নোকোৱাকৈ পাৰ হৈ গ'ল পলিটিক্সত। খালি এটাই কথা ক'লে, মই চামগুৰিৰ নাতি, মোক হেৰি কৰিব দিয়ক। মানে মইতো ভাবোঁ যে মোৰ তানজিল হুছেইন ডাঙৰীয়া মাজে মাজে হিংসাই লাগে। এনেকুৱা পিতৃ যদি থাকে ৰাজনীতিত যদি এনেকুৱা এজন পিতৃ থাকে যিজন পিতৃয়ে পুত্ৰক কথাই ক'ব নিদিয়ে পুত্ৰৰ স্নেহত, এনেকুৱা ধৰণৰ পিতৃ পুত্ৰলৈতো মোৰ ধৰক মাজে মাজে হেৰি উপজে, কিন্তু তথাপিতো মই তানজিল হুছেইন ডাঙৰীয়াক মানে ধন্যবাদ জ্ঞাপন কৰিম, মই শুভেচ্ছা জনাইছোঁ। ৰকিবুল হুছেইন ডাঙৰীয়া এজন মতে খুব জ্যেষ্ঠ ৰাজনীতিবিদ আছিল, কিন্তু আজিৰ দিনত তেখেত অসম ৰাজনীতিৰ এটা লাইবিলিটি হৈ পৰিছে। অসমৰ ৰাজনীতিৰ আজিৰ দিনত এটা প্ৰধান লাইবিলিটি ৰকিবুল হুছেইন ডাঙৰীয়া, কাৰণ এইজন ব্যক্তিয়ে নিম্ন মৰ্যাদাসম্পন্ন কথা কৈ হিংসাত্মক ঘটনা আৰু সাম্প্ৰদায়িক সংঘৰ্ষ লগাবৰ কাৰণে এনেকুৱা ধৰণৰ কিছুমান উচতনিমূলক বক্তব্য দিছে যিজন ব্যক্তিৰ দ্বাৰা কংগ্ৰেছ দলটো কলুষিত হৈছে, সামগ্ৰিকভাৱে অসমৰ ৰাজনৈতিক জগতখন তেখেতে কলুষিত কৰি দিলে। এই বস্তুটো খুব বেয়া লাগে, কাৰণ এজন তেখেত জ্যেষ্ঠ মন্ত্ৰী আছিল, ধুবুৰী সাংসদ আছিল, কিন্তু এটা কথা আপুনি চাওক, তেখেতে যে ৰাইজ যোনে তেখেতৰ কথা নামানে তেখেতক কান্তলীয়া চৰ দিবলৈ কৈছে, কিন্তু যোৱাকালিৰ পৰা আপুনি চাওক চামগুৰি সমষ্টিত এবাৰ তেখেত য'তেই নাযাওক কিয় তেখেতে ৰকিবুল হুছেইন গো বেক, ৰকিবুল হুছেইন গো বেক এই ধ্বনিৰ সন্মুখীন হৈছে। আজি ৰাইজৰ দ্বাৰা তেখেত প্ৰত্যক্ষিত, ৰাইজৰ দ্বাৰা তেখেত মানে হেৰি হৈ পৰিছে, সকলো ক্ষেত্ৰতে নিগৃহীত হৈছে ৰাইজৰ দ্বাৰা, কিহৰ কাৰণে আছে এইবোৰ ঘটনাৰ কাৰণে তেখেতৰ এইটো দিয়ে নে তেখেতৰ আজিৰ দিনত এইবাৰ আমি তেখেতক এনেকুৱা এটা পৰ্যায়লৈ লৈ আহিলোঁ তেখেত নাৰ্ভাছ হৈ গ'ল। সেইকাৰণে তেখেতৰ প্ৰকৃত যিটো ডি এন এ, তেখেতৰ যিটো ডি এন এ পলিটিক্স আছিল হিংসাত্মক ৰাজনীতি মুখৰ পৰা ওলাই গৈছে। কেতিয়াবা মানুহক শৰ্মাই দিবলৈ কয়, কেতিয়াবা মানুহক চাই ল'ম বুলি কয়, কেতিয়াবা নিজকে গব্বৰ সিং বুলি কয়, কিন্তু মই তাৰ বিপৰীতে মইতো তানজিল হুছেইনৰ লগত মই সুস্থ ৰাজনীতি পোষকতা কৰিছিলোঁ। মইতো তানজিল হুছেইন ডাঙৰীয়াক শিক্ষাৰ ক্ষেত্ৰত, মই তানজিল হুছেইন ডাঙৰীয়াক স্বাস্থ্যৰ ক্ষেত্ৰত, মই তানজিল হুছেইন ডাঙৰীয়াক সামগ্ৰীৰ যুৱ প্ৰজন্মৰ ক্ষেত্ৰত মই এটা মুকলি বিতৰ্কৰ বাবে আহ্বান জনাইছিলোঁ, আমি নাপালোঁ। ৰাজনীতিত সদায় বিবেকবোধ থাকে, আৰু বিবেকবোধ আছে কাৰণেতো ভাৰতীয় জনতা পাৰ্টীয়ে দুজন এম পিৰ পৰা আজি আমি তৃতীয়বাৰৰ বাবে, আজি ৱৰ্ল্ডৰ লাৰ্জেষ্ট পলিটিকেল পাৰ্টি, 3 নম্বৰৰ বাবে আমি পাৰ্টীৰ পাৱাৰত আহিছোঁ। বিবেকবোধ আছে, ৰাইজে সদায় বিবেকবোধ দিয়ে, ৰাইজক আমি ফাঁকি দিব নোৱাৰোঁ। ৰাইজে সদায় চাব কোনজন প্ৰাৰ্থী তেওঁলোকৰ হৈ পেলাই কণ্ঠ হ'ব অসম বিধানসভাত, কোনজন প্ৰাৰ্থীৰ হৈ পেলাই কোনজন প্ৰাৰ্থীয়ে কোনজন কেণ্ডিডেটে কাইলৈ পৰিলে হৈ পেলাই তেওঁলোকৰ সকলোখিনি বিষয় লৈ পেলাই ৰাইজৰ আগত লৈ যাব, কোনজন ব্যক্তিক কোনো ধৰণৰ অবষ্টাকল নোহোৱাকৈ লগ কৰিব পাৰিব কাইলৈ পৰহিলৈ। এতিয়াতো ৰাইজে এনেকৈও কৈছে যে কাইলৈ পৰহিলৈ যদি তানজিল হুছেইন ডাঙৰীয়া হয় তেনেহ'লে তানজিল হুছেইন ডাঙৰীয়াৰ কিবা এটা চাইন ল'বৰ কাৰণে প্ৰথমতে ৰকিবুল হুছেইন ডাঙৰীয়া পাৰ্মিশ্যন লাগিব, সেইটো কাৰণে দিল্লী যাব লাগিব, দিল্লীৰ পৰা তাৰপিছত পাৰ্মিশ্যনটো গুৱাহাটী আহিব, গুৱাহাটী অহাৰ পিছতে তেওঁ চাইন কৰিব পাৰিব। গতিকে এটা ব্যক্তিৰ কাৰণে, এজন ব্যক্তিৰ কাৰণে যেতিয়া চাইনটো দিল্লীৰ পৰা আনি ঘূৰাই দিব লাগে, চামগুৰিবাসী ৰাজ্যৰ উন্নয়ন কেনেকৈ হ'ব? 1.5 বছৰ বিজেপি চৰকাৰ আছে, বিজেপি এজেপি চৰকাৰ চলি আছে, ৰাইজে জানে যে উন্নয়ন হ'ব লাগিব। এতিয়া ৰাইজে খুব ভালকৈ দেখিছে যে ৰাস্তা ঘাট বনিব এতিয়া বিজেপি চৰকাৰৰ দিনত, গতিকে বিজেপি বিধায়ক এজনহে ৰাস্তা ঘাট বনাব পাৰিব, বিজেপিৰ বিধায়ক এজনহে কলেজ শিক্ষা স্বাস্থ্যখণ্ড উন্নতি কৰিব পাৰিব। হুছেইন ডাঙৰীয়াইতো 24 বছৰ একোৱেই নকৰিলে। আৰু এটা কথা, ৰাইজক ফাঁকি দি বেছিদিন ৰাজনীতি কৰিব নোৱাৰি, হিংসাত্মক ঘটনাক প্ৰাধান্য দি বেছিদিন ৰাজনীতি কৰিব নোৱাৰি। মই চামগুৰিবাসী ৰাইজৰ ওপৰত মোৰ সম্পূৰ্ণ আস্থা আৰু সম্পূৰ্ণ বিশ্বাস আছে। দৰ্শকসকল,
মহাৰাষ্ট্ৰ ঝাৰখণ্ড আদিতো ইলেকশ্যন চলিছে, অসমতো পাঁচটা সমষ্টিত উপ নিৰ্বাচন চলিছে। সকলোৰে ভিতৰত আটাইতকৈ চৰ্চিত বুলি বিবেচিত হৈছে চামগুৰি সমষ্টিটো। ইয়াত কেৱল মাৰামাৰিয়ে হোৱা নাই, গুলীয়াগুলিও হৈছে। আৰু দীপুৰঞ্জন শৰ্মাই জিকাৰ কথা কৈছে, তানজিল হুছেইনক ভাগ্যৱান আখ্যা দিছে, সেই কথাষাৰত ময়ো একমত। নিজে একো নমতাকৈ একো ভাষণ নিদিয়াকৈ ইলেকশ্যনত অৱতীৰ্ণ হোৱা এনেধৰণৰ প্ৰাৰ্থী কিজানি গোটেই ভাৰতত বুলি নহয় বিশ্বতে বিৰল। যি নহওক, তানজিল উঠি অহা ল'ৰা, তেওঁলৈও আমাৰ শুভেচ্ছা আছে। দীপুৰঞ্জনৰ সততাক লৈও আমাৰ তিলমাত্ৰ সন্দেহ নাই। দেখা যাওক পিছত কি হয়। বাকী আপোনালোকৰ মতামত আপোনালোকে জনাব। আজিলৈ এৰিছোঁ, ধন্যবাদ।